নমস্কার বন্ধু বান্ধবী সকল সকলকে স্বাগতম জানাইছো পুনৰ এটি নতুন ভিডিওলৈ। বন্ধু সকল, এই ভিডিওটোত আমি 20টা সানমহলী প্ৰশ্নৰ বিষয়ে আলোচনা কৰিম। যিসমূহ প্ৰশ্ন অসমৰ বিভিন্ন যিবিলাক এক্সাম হৈ থাকে সেইবিলাকত আহি থকা দেখা যায়। তেন্তে বন্ধু সকল, বলক পলম নকৰি আমি ভিডিওটো আৰম্ভ কৰোঁ। প্ৰশ্ন নম্বৰ 1, ভাৰতৰ স্বাধীনতাৰ সময়ত অসমত মুঠ কিমানখন জিলা আছিল? ইয়াৰ উত্তৰ অপচন হৈছে অপচন নম্বৰ এ 13। কুৱেশ্যন নম্বৰ 2, ভাৰতৰ আটাইতকৈ দীঘল উপকূলীয় ৰাজ্য কোনখন? ইয়াৰ উত্তৰ অপচন হৈছে অপচন নম্বৰ বি গুজৰাট। কুৱেশ্যন নম্বৰ 3, ইতিহাসৰ কোন সময়ছোৱাত আহোম ৰাজ্য উৎপত্তি হৈছিল? ইয়াৰ উত্তৰ অপচন হৈছে অপচন নম্বৰ ডি মধ্যযুগ। কুৱেশ্যন নম্বৰ 4, কোনখন দেশৰ ৰাষ্ট্ৰীয় খেল টেবুল টেনিছ? ইয়াৰ উত্তৰ অপচন হৈছে অপচন নম্বৰ চি চীন। কুৱেশ্যন নম্বৰ 5, হিন্দী দিৱস কেতিয়া পালন কৰা হয়? ইয়াৰ উত্তৰ অপচন হৈছে অপচন নম্বৰ এ 14 ছেপ্টেম্বৰ। কুৱেশ্যন নম্বৰ 6, তলত দিয়া কোনখন ঠাইত কাগজ কল নাই? ইয়াৰ উত্তৰ অপচন হৈছে অপচন নম্বৰ চি নুমলীগড়। কুৱেশ্যন নম্বৰ 7, অসমীয়া কেলেণ্ডাৰত কোনটো মাহ 32 দিনৰ হয়? ইয়াৰ শুদ্ধ অপচন হৈছে অপচন নম্বৰ বি আহাৰ। কুৱেশ্যন নম্বৰ 8, মানৱ শৰীৰত প্ৰচুৰ পৰিমাণে পোৱা উপাদানবিধ কি? ইয়াৰ শুদ্ধ অপচন হৈছে অপচন নম্বৰ বি অক্সিজেন। কুৱেশ্যন নম্বৰ 9, কাছাৰৰ পুৰণি নাম কি আছিল? ইয়াৰ শুদ্ধ অপচন হৈছে অপচন নম্বৰ এ হিৰিম্বা। কুৱেশ্যন নম্বৰ 10, সৌৰজগত কোনে আৱিষ্কাৰ কৰিছিল? ইয়াৰ শুদ্ধ অপচন হৈছে অপচন নম্বৰ বি কোপাৰনিকাছ। কুৱেশ্যন নম্বৰ 11, কামাখ্যা মন্দিৰ কোনজন কোচ ৰজাৰ দ্বাৰা পুনৰ নিৰ্মাণ কৰা হৈছিল? ইয়াৰ শুদ্ধ অপচন হৈছে অপচন নম্বৰ বি নৰনাৰায়ণ। কুৱেশ্যন নম্বৰ 12, উৰিষ্যাৰ দুখ বুলি কোনখন নদীক কোৱা হয়? ইয়াৰ শুদ্ধ অপচন হৈছে অপচন নম্বৰ বি মহানদী। কুৱেশ্যন নম্বৰ 13, একোৱান্তম দাদা চাহেব ফাল্কে বঁটা কোনে লাভ কৰিছে? ইয়াৰ শুদ্ধ অপচন হৈছে অপচন নম্বৰ চি ৰজনীকান্ত। কুৱেশ্যন নম্বৰ 14, ভাৰতৰ সৰ্ববৃহৎ নিমখ উৎপাদন ৰাজ্য কোনখন? ইয়াৰ শুদ্ধ অপচন হৈছে অপচন নম্বৰ এ গুজৰাট। কুৱেশ্যন নম্বৰ 15, মহাকাশত উপনীত হোৱা প্ৰথম ব্যক্তি কোন আছিল? বন্ধুসকল, ইয়াৰ শুদ্ধ অপচনটো আপোনালোকে মোক কমেণ্টত জনাই দিব। কুৱেশ্যন নম্বৰ 16, স্বাধীন ভাৰতৰ প্ৰথমখন অসংগ্ৰেজী চৰকাৰ কোনখন ৰাজ্যত গঠন হৈছিল? ইয়াৰ শুদ্ধ অপচন হৈছে অপচন নম্বৰ চি কেৰালা। কুৱেশ্যন নম্বৰ 17, জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথম ভাৰতীয় মহিলা কোন আছিল? ইয়াৰ শুদ্ধ অপচন হৈছে অপচন নম্বৰ এ আশাপূৰ্ণা দেৱী। কুৱেশ্যন নম্বৰ 18, বিশ্ব বাণিজ্য সংস্থা ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ অপচন হৈছে অপচন নম্বৰ এ জেনেভা। কুৱেশ্যন নম্বৰ 19, ভাৰতৰ স্বাধীনতাৰ সময়ত অসমৰ ৰাজ্যপাল কোন আছিল? ইয়াৰ শুদ্ধ অপচন হৈছে অপচন নম্বৰ চি ছাৰ আকবৰ হাইদৰী। লাষ্ট কুৱেশ্যন, সংবিধানৰ কিমান নং অনুচ্ছেদ অনুসৰি ৰাষ্ট্ৰপতিৰ অধ্যাদেশ জাৰি কৰাৰ ক্ষমতা আছে? ইয়াৰ শুদ্ধ অপচন হৈছে অপচন নম্বৰ বি অনুচ্ছেদ 223। বন্ধুসকল, আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এই ভিডিঅ'টো যদি ভাল লাগিছে এটা লাইক কৰি দিব। তেন্তে বন্ধুসকল, আজিলৈকে ইমানেই। তো থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ'।